যোৱাকালি আমাৰ যিটো দৈনিক যিটো চেগেট আছে নেশ্যনেল হাইৱে 15 বালিপাৰাটো মানে তেজপুৰ ৰোডত এটা ইনপুট আছিলে এখন গাড়ী গাড়ীৰ কাগজ পত্ৰ যিমান কাঠ আনিব লগা আছে আনিছে সিমান পৰিমাণৰ কাগজ নাই কাগজত অলপ কমি আছে সেইদিনা আমি এতিয়া ফৰেষ্ট ডিপাৰ্টমেণ্টক ধন্যবাদ কৰিম তেওঁলোকে তন্ন তন্নকৈ চাই পৰৱৰ্তী যি একশ্যন আছে ল'ব মানে কিমানমান আনিছিলে কাঠ সিহঁতে সিহঁতে 800 CFT আনিছে বুলি কৈছে ঠিকেই আছে 800 CFT 1200 গাড়ী সেইমতে আমাৰ সন্দেহ হৈছে আৰু মানে খবৰ দিছে যে হিচাপতকৈ বেছি কাঠ আছে মানে